নমস্কাৰ, তোমালোক সকলোকে লাৰ্ণ আপ চেনেলটোলৈ আদৰণি জনাইছোঁ। তো আজিৰ পৰা আমাৰ চেনেলটোৰ মাধ্যমেৰে যিখিনি আমাৰ ইউনিভাৰ্চিটি বা কলেজ ৰিলেটেড ইনফৰমেশ্যন আছে সেইখিনি গোটেইখিনি মই প্ৰভাইড কৰিম। তো এডমিশ্যন ৰিলেটেড হওক বা স্কলাৰশ্বিপ ৰিলেটেড হওক বা একাডেমিক বা কিবা কোৰ্চ ৰিলেটেড হওক, গোটেইখিনি ইনফৰমেশ্যন এই চেনেলটোৰ মাধ্যমেৰে তোমালোকে লাভ কৰিবা। তো আজি আমাৰ প্ৰথমটো ভিডিঅ'ত আমি কি ইউজি এডমিশ্যনৰ বিষয়ে আমি চাম। তো যিহেতু আজি প্ৰথমটো ভিডিঅ' তো আমি আজি বেছিক ডিটেইলছখিনিহে আমি চাম। তো বেছিক ডিটেইলছ বুলি ক'লে কি হয়, আমি ক্লাছ 12 এক্সামিনেশ্যন দিওঁ, তাৰপিছত আমাৰ মনলৈ কি আহে, এখন ভাল কলেজ বা ভাল ইউনিভাৰ্চিটি এখনত পঢ়াৰ সপোন থাকে। তো সেই বস্তুখিনি চাম যে কি প্ৰচেছেৰে আমি যাব পাৰি, কি ডকুমেণ্টছ আমাৰ ৰিকুৱাৰমেণ্ট হয়, বা কেনেকৈ আমি গ'লে এখন ভাল ইউনিভাৰ্চিটি বা কলেজ এখন আমি লাভ কৰিম। তো ইয়াতে চোৱা, তোমালোকৰ টোটেল 4টা ৱেজ থাকে যে আমি কি 4টা মাধ্যমেৰে আমি ইউনিভাৰ্চিটি এখনত আমি ছিট ল'ব পাৰোঁ জেনেৰেল ডিগ্ৰীৰ বাবে। তো প্ৰথমতে কি থাকে তোমাৰ যে 12 বেছড, মানে 12 বেছড এণ্ট্ৰি মানে কি, তোমাৰ ধৰা ক্লাছ 12 মাৰ্কশ্বিট দিছা, এক্সামিনেশ্যন দিছা, 12 মাৰ্কছৰ ওপৰত ডিপেণ্ড কৰি কিনে তোমাৰ ইউনিভাৰ্চিটি বা কলেজ এখনে এডমিশ্যন দিয়ে। সেইটো হ'ল 12 বেছড এণ্ট্ৰি। দেন আমাৰ কিছুমান এণ্ট্ৰেন্স এক্সামিনেশ্যন হয়, লাইক CUET, লাইক NCET, তেনেকুৱা ধৰণৰ। তো CUET মানে কি, কমন ইউনিভাৰ্চিটি এণ্ট্ৰেন্স টেষ্ট। NCET মানে কি, নেশ্যনেল কমন এণ্ট্ৰেন্স টেষ্ট। তো সেইবোৰ এণ্ট্ৰেন্স এক্সামিনেশ্যন লৈ কিনেও ইউনিভাৰ্চিটি কলেজসমূহে তোমালোকক ছিট দিব। দেন আমাৰ কিছুমান ইউনিভাৰ্চিটি যেনে আছাম ইউনিভাৰ্চিটি 50% ছিটছ তোমাৰ CUETৰ আণ্ডাৰত হয়, এণ্ড 50% তেওঁলোকে নিজা এণ্ট্ৰেন্স পাতে, তাৰ আণ্ডাৰত হয়। যেনে ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ BCA কোৰ্চৰ বাবে তেওঁলোকে ছেপাৰেট এণ্ট্ৰেন্স পাতে, LLB কোৰ্চসমূহৰ বাবে ছেপাৰেট এণ্ট্ৰেন্স পাতে। তেনেকৈ বিভিন্ন ধৰণৰ এণ্ট্ৰেন্স এক্সামিনেশ্যন হয়, যাৰ থ্ৰু দি তোমাৰ ইউনিভাৰ্চিটিবোৰে ছিট লয়। আৰু JEE বা NEET দুটাটো বেলেগ পৰীক্ষা হয়। তো তাৰ থ্ৰু দি আমি মেডিকেল, JEE থ্ৰু দি আমি ইঞ্জিনিয়াৰিং কোৰ্চ সেইবোৰ আমি লাভ কৰোঁ, বা JEE থ্ৰু দি আমাৰ ইউনিভাৰ্চিটি, তেজপুৰ ইউনিভাৰ্চিটি, আছাম ইউনিভাৰ্চিটি, তাহাঁতৰ যিখিনি ইঞ্জিনিয়াৰিং কোৰ্চখিনি আছে তেওঁলোকে প্ৰভাইড কৰে, মানে JEE থ্ৰু দি এডমিশ্যনখিনি লয়। তো সেইবোৰ আমি ডিছকাছ নকৰোঁ, আমি জেনেৰেল ডিগ্ৰীৰ কাৰণে লৈছোঁ যদি আমি জেনেৰেল ডিগ্ৰীৰ কাৰণে ছেপাৰেট, যদি সেইবোৰ লাগে আমাক যেন পিছলৈকে মই ছেপাৰেট ভিডিঅ' এখন বনাই দিম। দেন এতিয়া আমি কি ডিছকাছ কৰোঁ যে আমি ক্লাছ 12 এক্সামিনেশ্যন দিয়াৰ পিছত আমাৰ ফাৰ্ষ্ট ষ্টেপটো কি হ'ব। তো ফাৰ্ষ্ট ষ্টেপ মানে কি, আমাৰ ক্লাছ 12 এক্সামিনেশ্যন দিছোঁ, দেন আমাৰ ৰিজাল্টৰ কাৰণে ৱেইট কৰিব লাগিব। ৰিজাল্টটো আহিব, অহাৰ পিছত এটা গভাৰ্ণমেণ্ট পৰ্টেল এটা থাকে, যিটো সামাৰ্থ পৰ্টেল বুলি কয়। এতিয়া সামাৰ্থ পৰ্টেলটো কি, চিম্পলি বুজিলে সেইটো বুজি লোৱা যে তোমালোকৰ ক্লাছ 10ৰ পৰা যেতিয়া 11ত আহিছা, তেতিয়া তোমালোকৰ দৰ্পণ পৰ্টেল এটা পাইছিলা, য'ত নেকি তোমালোকে ৰেজিষ্টাৰ কৰিছিলা, দেন লগ ইন কৰি কিনে তুমি একাউণ্টটো ক্ৰিয়েট কৰি কিনে তাতে কলেজটো এপ্লাই কৰিছিলা। ঠিক চিমিলাৰে এটা পৰ্টেল হয় সামাৰ্থ পৰ্টেল। আৰু সামাৰ্থ পৰ্টেলটো কি হয়, এইটো UG কোৰ্চৰ বাবে হয়। তো তোমালোকে ক্লাছ 12 এক্সামিনেশ্যন দিছা, ৰিজাল্টটো আহিব, দেন তাতে তুমি ৰেজিষ্টাৰ কৰিব লাগিব, লগ ইন কৰি কিনে গোটেই ডিটেইলছখিনি ফিল আপ কৰিব লাগিব। কৰাৰ পিছত তাতে তুমি কলেজটো এপ্লাই কৰিব লাগিব, তাতেই তোমাৰ এডমিশ্যন হ'ব, তাতেই তোমাৰ পে'মেণ্ট হ'ব, গোটেইখিনি বস্তু প্ৰক্ৰিয়া, যিখিনি এডমিশ্যন ৰিলেটেড প্ৰক্ৰিয়া হয়, সেই সামাৰ্থ পৰ্টেলৰ থ্ৰু দিয়ে কৰা হয়। তো সামাৰ্থ পৰ্টেলটো বেছি একো নহয়, যেতিয়া আমাৰ সামাৰ্থ পৰ্টেল এই বছৰটো লঞ্চ হ'ব, বা তেতিয়া আমাৰ কেনেকৈ এপ্লাই কৰিব লাগিব, কলেজসমূহ কেনেকৈ ছিলেক্ট কৰিব লাগিব, গোটেইখিনি ইনফৰমেশ্যন মই প্ৰভাইড কৰিম। তো এতিয়া জাষ্ট বুজি লোৱা কি সামাৰ্থ পৰ্টেলটো কি হয়, এটা দৰ্পণ পৰ্টেলৰ নিচিনা এটা পৰ্টেল হয়, যাৰ থ্ৰু দি আমাৰ UG এডমিশ্যন কৰা হয়। তো এতিয়া আমি নেক্সট আৰু এটা ষ্টেপ ডিছকাছ কৰোঁ যে ডিগ্ৰীসমূহৰ ওপৰত কনফিউজন থাকে, যে আমি কি ডিগ্ৰী পাওঁ, কি ডিগ্ৰীটো কেনেকুৱা হয়। যিসকল ক্লাছ 12 এক্সামিনেশ্যন দিছে বা 12ত পঢ়ি আছে, তেওঁলোকৰ মনলৈ সেই বস্তুখিনি আহে। তো এটা চিম্পলি মানে যিটো ফাৰ্ষ্ট ভিডিঅ' অলপমান ডিছকাছ কৰি দিব বিচাৰিছোঁ ইয়াৰ ওপৰতো, যে চোৱা, তোমালোকৰ বৰ্তমান আগতে UG ডিগ্ৰীটো 3 ইয়াৰ্ছৰ আছিলে, এতিয়া 4 ইয়াৰ্ছৰ হ'ল। 4 ইয়াৰ্ছত কি হয়, তোমাৰ ইয়াক কোৱা হয় 4 ইয়াৰ UG প্ৰগ্ৰেম, মানে আণ্ডাৰ গ্ৰেজুৱেট প্ৰগ্ৰেম। দেন আমাৰ আৰু এটা ডিগ্ৰী থাকে যিটো 5 বছৰীয়া ডিগ্ৰী, গুৱাহাটী ইউনিভাৰ্চিটি, ডিব্ৰুগড় ইউনিভাৰ্চিটিয়ে অফাৰ কৰে, যে 5 বছৰত কি হয়, 5 ইয়াৰ ইণ্টিগ্ৰেটেড মাষ্টাৰ্ছ প্ৰগ্ৰেম, মানে তাতে তুমি UG আৰু PG দুয়োটা কৰিব পাৰা। যেনে কটন ইউনিভাৰ্চিটিত 4 ইয়াৰ UG প্ৰগ্ৰেমে হয়, মানে 4 বছৰ কৰি কিনে তোমাৰ ওলাব লাগিব, 4 বছৰীয়া ডিগ্ৰী হয়। আৰু গুৱাহাটী ইউনিভাৰ্চিটিত 4 বছৰ ডিগ্ৰীটো নাই, তাহাঁতৰ ডাইৰেক্ট 5 বছৰীয়া ডিগ্ৰী অফাৰ কৰে, য'ত UG আৰু PG দুয়োটা হয়। এতিয়া বহুতে কনফিউজনটো সোধে যে আমি 5 ইয়াৰ্ছ ডিগ্ৰীটো চুজ কৰোঁ নে 4 ইয়াৰ, আমি কোনটো পঢ়িলে আমাৰ বেনিফিট হয় বা কি হয়, বস্তুটো মানে বহুতে বুজি নাপায়। তো সেইখিনি অলপমান ডিটেইলত মই ডিছকাছ কৰিম এতিয়া। তো চোৱা, তোমাৰ ডিগ্ৰীটো কি হয়, যেতিয়া তুমি 5 ইয়াৰ্ছ ইণ্টিগ্ৰেটেড মাষ্টাৰ্ছ প্ৰগ্ৰেমত এনৰোল হ'বা, তাৰমানে তোমাৰ এইটো নহয় যে তোমাৰ 5 বছৰে পঢ়িব লাগিব, তেনেকুৱা ধৰণৰ কোনো কথা নহয়। মানে তুমি তাতে 3 বছৰ কৰি কিনে ওলাব পাৰা, তুমি 4 বছৰ কৰি কিনে ওলাব পাৰা, আৰু তুমি 5 বছৰ কৰি কিনে ওলাব পাৰা, সেইটো তোমাৰ নিজা চইচ। আৰু যদি তুমি 4 ইয়াৰ UG প্ৰগ্ৰেমতো এনৰোল হৈছা, তাতে 4 বছৰ কৰিব লাগিব বুলি কথা নহয়, তাতে তুমি 3 বছৰ কৰি ওলাব পাৰা, দেন 4 বছৰ কৰোঁ। তো ইয়াতে কনফিউজনটো কি থাকে, যে আমি 3 বছৰ কৰিলে কি বেনিফিট হয় আৰু 4 বছৰ কৰিলে কি বেনিফিট হয়।
ঠিক আছে। তো 3 বছৰ কৰিলে কি হয়, তুমি জেনেৰেল ডিগ্ৰী এটা লাভ কৰিবা, মানে যে সেইটো ছাবজেক্টৰ ওপৰত তুমি জেনেৰেল ডিগ্ৰী এটা লাভ কৰি কিনে তোমাৰ ওলাব লাগিল। যেতিয়া তুমি 4 বছৰ ডিগ্ৰীটো কৰিবা তেতিয়া কি হয়, এটা হনাৰ্ছ পাবা, তাতে সেই ছাবজেক্টটোৰ ওপৰত এটা হনাৰ্ছ পাবা। অনাৰ্ছ পালে কি হয়, যদি তুমি 7.5 CGPA থাকে, 4 ইয়াৰ ডিগ্ৰীটো কমপ্লিট কৰিলা 7.5 CGPA। CGPA মানে কি? CGPA মানে একো নহয়, জাষ্ট এইটো পাৰ্চেণ্টেজ হয়, যেনে তোমাৰ ক্লাছ 12লৈকে পাৰ্চেণ্টেজ দিছিলে, গ্ৰেজুৱেশ্যন বা মাষ্টাৰ ডিগ্ৰী যেতিয়া কৰিবা তেতিয়া তোমাক তাক CGPA দিব, মানে পইণ্টৰ ভিতৰত হয়। মানে 10, যেতিয়া পাৰ্চেণ্টেজটো আমাৰ 100ৰ ভিতৰত হয়, আউট অফ 100 আমি কিমান মাৰ্কছ পাৰোঁ, CGPAটো আউট অফ 10 হয়। তো চিম্পলি সেইখিনি বুজি লোৱা, পিছলৈ আমি সেইখিনি ডিছকাছ কৰিম ভালকৈ। তো ইয়াতে কি হয়, তোমাৰ CGPAটো যদি 7.5ৰ ওপৰত থাকে 4 ইয়াৰ ডিগ্ৰীটো কমপ্লিট কৰাৰ পিছত, দেন তোমাৰ মাষ্টাৰ ডিগ্ৰী নকৰাকৈ, এবছৰ মাষ্টাৰ ডিগ্ৰী নকৰাকৈ তুমি ডাইৰেক্ট PhD কৰিব পাৰা। ঠিক আছে, সেইটো হ'ল বেনিফিট। আৰু যদি 7.5 নাথাকে, দেন তুমি কি কৰিব লাগিব, মাষ্টাৰ ডিগ্ৰীটো এবছৰ কৰিব লাগিব। মাষ্টাৰ ডিগ্ৰীটো 2 বছৰ হয়, কিন্তু তুমি এবছৰ কৰিব লাগিব, কাৰণ তুমি 4 ইয়াৰ ডিগ্ৰী কৰিছা। আৰু 3 ইয়াৰ ডিগ্ৰী কৰিলে কি হয়, তুমি মাষ্টাৰ ডিগ্ৰীটো 2 বছৰ কৰি কিনেহে PhD কৰিব পাৰিবা, যদি তুমি সেই ফিল্ডত যাব ইচ্ছা কৰিছা। আৰু কিন্তু গভাৰ্ণমেণ্ট এক্সাম বা যিমান এক্সামবোৰ আছে, এলিজিবিলিটি ক্ৰাইটেৰিয়া হিচাপে কি হয়, 3 ইয়াৰ ডিগ্ৰীটো ইনাফ হয়। 3 ইয়াৰ ডিগ্ৰীটোৰে তুমি সেইখিনি এক্সামিনেশ্যনত এপিয়াৰ হ'ব পাৰিবা। দেন কি হয়, এতিয়া 5 ইয়াৰ যিটো UG-PG প্ৰগ্ৰেম, তো তাতে 5 বছৰত তুমি একেলগে 2টা ডিগ্ৰী পাই গ'লা। তো সেইটো বেনিফিটটো সেইটো, তুমি 5 বছৰ কৰিব লাগিব বুলি কথা নহয়। এতিয়া গুৱাহাটী ইউনিভাৰ্চিটি এনৰল হোৱাৰ পিছত তুমি 3 বছৰতো ওলাব পাৰা, ইটছ আপ টু ইউ। তো সেইখিনি আছে তোমাৰ 4 ইয়াৰ আণ্ডাৰ গ্ৰেজুৱেট প্ৰগ্ৰেম আৰু 5 ইয়াৰ ইণ্টিগ্ৰেটেড মাষ্টাৰ্ছ প্ৰগ্ৰেমৰ অলপ ডেছক্ৰিপশ্যন। দেন আমি আৰু এটা ডিগ্ৰী যিটো আমি কওঁ NCET এক্সাম, নেশ্যনেল কমন এণ্ট্ৰেন্স টেষ্ট, তাৰ থ্ৰু দি আমি পাওঁ, সেইটো হ'ল কি, ITEP কোৰ্চ। ITEP কোৰ্চ মানে বহুতৰ কনফিউজন থাকে। ITEP মানে কি, ইণ্টিগ্ৰেটেড টিচাৰ এডুকেশ্যন প্ৰগ্ৰেম, মানে এটা টিচিং ডিগ্ৰী। টিচিং ডিগ্ৰী মানে কেনেকুৱা হয়, তোমাৰ BA লগত তুমি B.Ed কৰি আছা, যেন BSc প্লাছ B.Ed, মানে ডুৱেল ডিগ্ৰী বুলি ক'ব পাৰি, যে একেলগে তোমাৰ 2টা ডিগ্ৰী পাবা। তো ইয়াতে টিচিং ডিগ্ৰী কিহৰ কাৰণে কোৱা হৈছে, তুমি যেতিয়া টেট পৰীক্ষা দিয়া বা হাইস্কুলৰ কোনোবা মাষ্টৰ হ'বা, যিসকল মাষ্টৰ অলৰেডি আছে তাহাঁতক সুধিলে তুমি বস্তুখিনি গম পাবা, যে টেট পৰীক্ষাত এপিয়াৰ হ'বলৈ হ'লে কি B.Edটো কম্পালচৰি হয়। হাইস্কুল লেভেলৰ যিখিনি টেট পৰীক্ষা হয়, সেইখিনি B.Edটো কম্পালচৰি হয়। তো B.Edটো আমি যেতিয়া UG ডিগ্ৰী কৰোঁ, UGৰ পিছত আমি B.Ed কৰিলে 2 বছৰ, দেন মাষ্টাৰ কৰোঁ, মাষ্টাৰ ডিগ্ৰীৰ পিছত আমি B.Ed কৰিলে এবছৰ, সেইখিনি কৰি এটা এক্সট্ৰা এফৰ্ট দিব লাগে, এক্সট্ৰা টাইম এটা যায়। কিন্তু 4 ইয়াৰ যিটো প্ৰগ্ৰেমটো আছে, ITEP কোৰ্চ আছে 4 ইয়াৰৰ, তাতে 4 বছৰ তুমি ডিগ্ৰীটো পাবা UG, এণ্ড দেন B.Edটো পাবা। তুমি BSc বা BAটো পালা, BA BSc BCom যি কৰা, তাৰ লগতে তুমি B.Edটো পাবা। সেইটো হ'ল এটা যিখিনি ITEP কোৰ্চৰ বেনিফিট, একেলগে তুমি কি 2টা ডিগ্ৰী লাভ কৰিবা। সেইখিনি আছিলে ITEP কোৰ্চৰ ওপৰত। দেন এইখিনি আমাৰ কোৰ্চসমূহৰ বিষয়ে অলপমান মই ডেছক্ৰাইব কৰি দিছোঁ। এতিয়া ITEP কোৰ্চসমূহ চবেই অফাৰ নকৰে, কিছুমান ইউনিভাৰ্চিটিয়ে কিছুমান কোৰ্চে অফাৰ কৰে। কটন ইউনিভাৰ্চিটিত ধৰা তোমাৰ 4 ইয়াৰ আণ্ডাৰ গ্ৰেজুৱেট প্ৰগ্ৰেম অফাৰ কৰে, গুৱাহাটী ইউনিভাৰ্চিটি 5 ইয়াৰটো প্ৰগ্ৰেম কৰে, আৰু গুৱাহাটী ইউনিভাৰ্চিটি এবাৰ ITEP কোৰ্চো এইবাৰ প্ৰভাইড কৰিব। মানে প্ৰথমবাৰ গুৱাহাটী ইউনিভাৰ্চিটিয়ে কি BSc প্লাছ B.Ed, BA প্লাছ B.Ed কোৰ্চসমূহ প্ৰথমবাৰ গুৱাহাটী ইউনিভাৰ্চিটিয়ে প্ৰভাইড কৰিব। ITEP কোৰ্চসমূহ এতিয়া তোমালোকে যদি জানিব বিচাৰা যে কোনখন ইউনিভাৰ্চিটিয়ে কি কোৰ্চসমূহ প্ৰভাইড কৰে, সেইখিনি আমাক কমেণ্ট ছেকশ্যনত জনাবা, বা তুমি ডেছক্ৰিপশ্যনত মই লিংকসমূহ দি দিম, যে ITEP কোৰ্চসমূহ কোনখন ইউনিভাৰ্চিটিত আছে। নৰ্থ লখিমপুৰ ইউনিভাৰ্চিটিত আছে, শিৱসাগৰ ইউনিভাৰ্চিটিত আছে, মংগলদৈ কলেজত আছে। তো সেইখিনি কোৰ্চত তুমি BA প্লাছ B.Ed বা BSc প্লাছ B.Ed একেলগে 2টা ডিগ্ৰী কৰিব পাৰিবা। তো চবতছে বেছি বেনিফিচিয়েলি ডিগ্ৰী এইটোৱে হয় ক'বলৈ গ'লে। বা 5 ইয়াৰ ডিগ্ৰী কৰিলেও তুমি কি 5 বছৰ কৰিব পাৰা, নকৰিব পাৰা, তোমাৰ নিজৰ চইচ সেইটো। কিন্তু 4 ইয়াৰ ডিগ্ৰীটো কৰিলে তুমি 4 বছৰ তোমাৰ ওলাব লাগিল, বা 4 বছৰ তোমাৰ কমপ্লিট হৈ যাব সেইখিনিয়ে। দেন আমাৰ কি, এতিয়া নেক্সট টপিকটোলৈ যাওঁ, লাষ্ট টপিকলৈ, যে ডকুমেণ্টছখিনিৰ ওপৰত যাম। যে ডকুমেণ্টছখিনি কি ডকুমেণ্টছ ইম্পৰ্টেণ্ট হয়। তো ডকুমেণ্ট একো নহয়, জাষ্ট বেচিক ডকুমেণ্ট ক্লাছ 10 লেভেলৰ যিখিনি আছিল বা 12 লেভেলৰ আছিল, সেইখিনি ডকুমেণ্টছখিনি ইম্পৰ্টেণ্ট হয়। ইয়াতে আমি নতুনকৈ কি এটা পাৰ্মানেণ্ট ৰেচিডেঞ্চ চাৰ্টিফিকেট, বহুতো নাথাকে, PRC বুলি কয়, PRCটো ইম্পৰ্টেণ্ট হয়। ঠিক আছে, PRCটো যাৰ নাই তাহাঁতে ডমিচিয়েল চাৰ্টিফিকেট এটা বনাব লাগে লোকেল কৰ্ডৰ পৰা, সেইখিনি এটা ইম্পৰ্টেণ্ট হয়। দেন তোমাৰ কি হয়, যে PRC ডকুমেণ্ট সেইখিনি থাকিল। দেন EWS চাৰ্টিফিকেটটো যাৰ এবছৰ আগতে বনোৱা আছে, তেওঁলোকে নতুনকৈ বনাই ল'বা, কাৰণ এবছৰে ভেলিড থাকে। কাষ্ট চাৰ্টিফিকেটটো প্ৰপাৰ, যেনে OBC থাকিলে NCLটো কম্পালচৰি হয় ৰিজাৰ্ভেশ্যনৰ কাৰণে, অকল OBC ৰিজাৰ্ভেশ্যনখিনি প্ৰভাইড নকৰে। দেন তোমাৰ কি, যদি ফ্ৰী এডমিশ্যনৰ বিষয়ে বহুতে গম নাপায়, যে ষ্টেট ইউনিভাৰ্চিটি বা কলেজসমূহত যদি তুমি 4 লাখৰ তলত তোমাৰ পেৰেণ্টছৰ ইনকাম থাকে, 4 লাখৰ তলত, এণ্ড বা যদি তোমাৰ কি ৰেচন কাৰ্ড আছে, ৰেচন কাৰ্ড যদি থাকে, দেন তুমি ফ্ৰী এডমিশ্যন ল'ব পাৰিবা। মানে তোমাৰ 1 টকাও নালাগে এডমিশ্যনৰ নামত। আৰু যিটো ছেমিষ্টাৰ ফি বা তোমাৰ যিটো ইয়াৰলি যিটো ফি হয়, ইউনিভাৰ্চিটি ফি, গোটেইখিনি ফ্ৰী হ'ব।
মানে যদি তোমাৰ 4 লাখৰ তলত ইনকাম থাকে, পেৰেণ্টছৰ ইনকাম বা ৰেচন কাৰ্ড যদি থাকে, সেইখিনি হ'ল তোমাৰ কি ফ্ৰী এডমিশ্যনৰ। আৰু EWS কেটেগৰী যদি এডমিশ্যন ল'ব বিচাৰা, বহুতো ইউনিভাৰ্চিটিত কি হয় মানে ইনকাম চাৰ্টিফিকেটটো কম্পালচৰি হয়। মানে EWS কেটেগৰীত যদি তুমি এডমিশ্যন লোৱা, ইকনমিকেলি উইকাৰ ছেকশ্যন, দেন ইনকাম চাৰ্টিফিকেটটো কম্পালচৰি হয়। সেইখিনি হ'ল তোমাৰ ইয়াৰ ওপৰত। তো এইখিনি কৈ ভিডিঅ'টো সামৰিলোঁ। তো যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিবা, চেনেল শ্বেয়াৰ কৰিবা, এণ্ড নেক্সট ভিডিঅ'লৈ থাকিম মানে গোটেইখিনি বস্তু আমি ডিটেইলছত আমি ডিছকাছ কৰিম। তো এইখিনি কৈ সামৰিলোঁ। ধন্যবাদ।